নিৰ্বাচন আয়োগে অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিবৰ কাৰণে যি সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত অত্যন্ত দুৰ্ভাগ্যজনক আৰু ষড়যন্ত্ৰমূলক ইতিমধ্যে অসম জাতীয় পৰিষদে আমি আৰম্ভণিৰ পৰা কৈ আহিছিলোঁ নিৰ্বাচন আয়োগক এই বিষয়টো স্পষ্টকৈ যুক্তি সহকাৰে উখাপন কৰিছিলোঁ যে এই সময়ত দুহেজাৰ এক চনৰ ওপৰত ভিত্তি কৰি সমষ্টি পুনৰ নিৰ্ধাৰণে অসমৰ খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ অসমীয়া মানুহৰ ৰাজনৈতিক ভৱিষ্যত নিশেষ কৰিব ধ্বংস কৰিব আৰু অসম জাতীয় পৰিষদেই নহয় আন আন ৰাজনৈতিক দলসমূহেও ঐক্যবদ্ধভাৱে আমি বিৰোধী শিবিৰৰ বিশেষকৈ সকলো ৰাজনৈতিক দলে সমষ্টি পুনৰ নিৰ্ধাৰণ আমি বন্ধ ৰাখিবৰ কাৰণে আমি আহান জনাইছিলোঁ আৰু কৈছিলোঁ যে যিটো বিষয়ত দুহেজাৰ এক চনৰ তেওঁলোকে চেঞ্চাছৰ ভিত্তিত যি সমষ্টি পুনৰ নিৰ্ধাৰণ দুহেজাৰ সাত চনত কৰিব খুজিছিল ইয়াৰ সম্পূৰ্ণ বিৰোধিতা সেই সময়ত সকলোৱে কৰিছিল যুক্তি সহকাৰে কৈছিল যে বিদেশী নাগৰিকৰ নাম চিনাক্তকৰণ হোৱা নাই বিশেষকে বৰ্তমান শাসনত থকা বিজেপিও কৈছিল যে কোনো কাৰণতে এন আৰ চি উন্নীতকৰণ নোহোৱালৈকে এই সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব নোৱাৰে আনকি বিধানসভা কক্ষ তেওঁলোকে ত্যাগ কৰিছিল সৰ্বদলীয় বৈঠকত উমৈহতীয়া সিদ্ধান্ত হৈছিল আনকি সেই সময়ত শাসনত থকা কংগ্ৰেছেও উমৈহতীয়া সকলো দলৰ বিৰোধী শিবিৰৰ হেঁচাত সকলোৱে একেলগে চহী কৰি হস্তাক্ষৰ কৰি ইয়াৰ বিৰোধিতা ইলেকশ্যন কমিশ্যন আনকি উচ্চ ন্যায়ালয় আৰু উচ্চতম ন্যায়ালয়ত ৰুজু হোৱা গোচৰতো তেওঁলোকে শপতনামা দাখিল কৰিছিল আনকি অসম বন্ধৰ দৰে কাৰ্যসূচী সেই সময়ত জাতীয় দল সংগঠনে গ্ৰহণ কৰিছিল গতিকে আমি সেই কথা স্পষ্টকৈ উল্লেখ কৰিছোঁ যে আজিৰ পৰিস্থিতি সলনি হোৱা নাই আজিও এই বিদেশী নাগৰিকৰ নাম চিনাক্তকৰণ হোৱা নাই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ হোৱা নাই গতিকে আমি এই সময়ত যিহেতু দুহেজাৰ ছাব্বিছ চনত সমগ্ৰ ভাৰতবৰ্ষত একেলগে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব সেই সময়লৈকে আমি ৰবৰ কাৰণে আমি আহান জনাইছিলোঁ আৰু আমি ইতিমধ্যে আমি অসমৰ ৰাইজে আমি দেখিছোঁ যে অবৈধ বিদেশী নাগৰিকৰ আগ্ৰাসনে অসমত এটা ভয়াৱহ পৰিৱেশৰ সৃষ্টি কৰিছে যি সময়ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা নাই সেই সময়তে আৰু যিবোৰ মৌলিক বিষয় আছিল বিশেষকৈ অসম চুক্তিৰ ছয় নম্বৰ জফাৰ যোগেদি খিলঞ্জীয়া মানুহক ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰা ভাষা কৃষ্টি সংস্কৃতি সুৰক্ষিত কৰাৰ যিটো দায়িত্ব এই দায়িত্ব কিন্তু দিল্লীয়ে কেন্দ্ৰীয় চৰকাৰে পালন নাই কৰা তাৰ বিপৰীতে সুৰমূৰকৈ কেন্দ্ৰীয় চৰকাৰে ইলেকশ্যন কমিশ্যনৰ লগত এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়টো আগবঢ়াই লৈ যাব খুজিছে এই খৰখেদাকে লৈ যাব বিচৰা গোটেই কথাটো ষড়যন্ত্ৰমূলক আৰু ইলেকশ্যন কমিশনে বিজেপিক বিজেপিৰ মতে বিজেপিৰ ভোট বেংক ৰক্ষা কৰিবলৈ বিচৰা এই ষড়যন্ত্ৰকে হাত উজান দিছে তুষ্টিকৰণ দিছে কৰিছে গতিকে আমি এই সমগ্ৰ প্ৰক্ৰিয়াৰ বিৰোধিতা কৰিছো আজি পুনৰবাৰ ক'ব খুজিছোঁ আগন্তুক দিন সময়ত শুনানি হ'ব আমি তেতিয়াও সকলো বিৰোধী শিবিৰ ৰাজনৈতিক দলে ঐক্যবদ্ধভাৱে কম যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ যেতিয়ালৈকে সম্পূৰ্ণ নহ'ব যেতিয়ালৈকে বিদেশী নাগৰিকৰ নাম চিনাক্তকৰণ নহ'ব তেতিয়ালৈকে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব নালাগে আৰু এই যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ এইটোৱে কেৱল মাত্ৰ বিজেপিৰ ভোট বেংক সুৰক্ষিত কৰিহে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব খুজিছে ইয়াত কোনো খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ আৰু অসমীয়া মানুহৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰাৰ তেওঁলোকৰ চিন্তা আৰু পৰিকল্পনা নাই